একে নিখাই তিনিখন কই মোবাইলৰ দোকানত হাত দিলে চুৰে লক্ষীমপুৰৰ লালুকত চুৰে প্ৰকৃত ফোন বুলি ডেমো মোবাইলকে লুটি লৈ গ'ল এই ব্যৱসায়িক প্ৰতিষ্ঠানটোৰ পৰা এই মুহূৰ্তত মই লালুকৰ এখন ব্যৱসায়িক প্ৰতিষ্ঠানত আছোঁ আৰু এই ব্যৱসায়িক প্ৰতিষ্ঠানখন দেখুৱাইছোঁ ইয়াতে নিখা চুৰে এক প্ৰকাৰৰ চাফাই অভিযান চলায় আৰু চাফাই অভিযান চলাই এই যি মোবাইলৰ দোকানখন এই দোকানখনৰ পৰা এনেধৰণে নিশাৰ ভাগত চুৰে টিনপাত কাটি আৰু চিলিং কাটি এনেধৰণে চুৰ প্ৰৱেশ কৰে কেৱল এইখন দোকানেই নহয় আন দুখন দোকানতো চুৰিৰ কাৰণে চেষ্টা চলায় পিছফালেদি আৰু কিন্তু বিফল হয় আৰু এই দোকানখনত নিশা চুৰে চাফাই অভিযান চলায় আৰু আমোদজনক কথাটো হ'ল কি এই ফোনৰ দোকানৰ সন্মুখত থকা যিসমূহ ডেমো মোবাইল সাধাৰণতে গ্ৰাহকক যিসমূহ ডেমো দেখুওৱা হয় সেই ডেমোসমূহ ইয়াত থাকে আৰু এই ডেমো ফোনসমূহকে সেই চুৰে আচল ফোন বুলি ভাবি লুটি লৈ গ'ল চুৰি কৰি কিন্তু চুৰে সাংঘাতিক ঠগ খালে এইখন মোবাইলৰ দোকানত মই দোকানখনৰ যিগৰাকী স্বত্বাধিকাৰী আছে মই অকণমান তেওঁৰ লগত কথা পাতিবৰ কাৰণে চেষ্টা কৰিম কি হৈছিলে আপোনাৰ দোকানত দেখিলোঁ টিনপাত কাটি পেলাই চুৰ সোমাইছিলে হয় ৰাতিপুৱা মানে আমি দোকান খুলিব আহিলোঁ আহি পেলাই চালোঁ আপোনাৰ এইপিনে পূৰা পোহৰ আহি আছে তাৰপৰা ভাইটিয়ে মাতিলে মোক যেনেকুৱা কথা দোকান এইপিনে বঙা আছে তাৰপৰা ওলাই চালোঁ আপোনাৰ টিনপাতটো উঠাই কিনি চিলিং ফালি পেলাই তলত নামিলে নামি পেলাই এই ওচৰত যিবিলাক ডেমো আছিলে ডেমোবিলাক লৈ গ'ল প্লাছ আপোনাৰ ৰিপেয়াৰিং মোবাইল যিবিলাক আছিলে ৰিপেয়াৰিং মোবাইলৰ পৰা 20-25টামান আছিলে দামী দামী ফোন সেইবিলাক ফোন লৈ গ'ল কিপেড ফোন লৈ গ'ল অলপ এছ'এছ লৈ গ'ল বাকী ডাঙৰ স্মাৰ্টফোন পোৱা নাই মানে মানে সিহঁতে আহি পেলাই ঠগনি খালে নাখাই বুলি নহয় মানে মানে এই আপোনাৰ ইয়াত যে সন্মুখত ডেমোবিলাক ৰাখি থয় সেইবিলাকক ভাবিলে আচল ফোন বুলি ভাবি লৈ গ'ল সিহঁতে কিন্তু মোৰ লছ হ'ল মানে আপুনি ৰিপেয়াৰিং মোবাইল বুলি লৈ গ'ল যে সেইটোৱে মোৰ লছ দেখুৱাইছোঁ মই পুনৰ দেখুৱাৰ কাৰণে চেষ্টা কৰিম লালুক আৰক্ষীও আহিছে তেওঁলোকে তদন্ত কৰিছে এই পিছফালেদি এই মোবাইলৰ দোকানখনত লালুকৰ চলমান ষ্ট'ৰত এনেধৰণে চুৰে প্ৰৱেশ কৰে পিছফালেদি প্ৰথমে টিনপাত কাটে তাৰপিছত এই দোকানখনৰ যি চিলিং আছে সেই চিলিং এ চি বোৰ্ড সেইসমূহ কাটে তাৰপিছত চুৰে এই দোকানখনত অভিযান চাফাই অভিযান চলায় হয়তো আশা কৰিছিলে যে বহু পৰিমাণৰ ফোন পাব সেই আশা কৰিয়ে কিছু সংখ্যক বনাবলৈ দিয়া ৰিপেয়াৰিঙৰ কাৰণে দিয়া ফোন লৈ যায় ইয়াৰ বিপৰীতে ইয়াত থকা যিসমূহ ডেমো ফোন আছিলে যিসমূহ আচলতে কোনো ধৰণৰ ফোন নহয় বা কোনো কামত নাহে সেইসমূহকে আচল ফোন বুলি ভাবি চুৰে ইয়াৰ পৰা লৈ উদ্ধাৰ হয় আৰক্ষীও আহিলে আৰক্ষীও আহি তদন্ত আৰম্ভ কৰিছে আৰু মই আন একাংশ লোকৰ সৈতে কথা পাতিবৰ কাৰণে চেষ্টা কৰিম ইয়াত এইখন দোকানতো হাত দিছিলে চুৰে মই আপোনাৰ ওচৰলৈ আহিছোঁ আপোনাৰ ইয়াতো প্ৰথম ট্ৰাই কৰিলে হাঁ মোৰ পাঁচ মিনিট যিটো আপোনাৰ ৱাল আছে ৱালত ট্ৰাই কৰিছিলে তেখেতলোকে কিন্তু নোৱাৰাৰ পিছত বিফল হৈ পিনি এই লগৰখনত চুৰ কৰিলে আপোনাৰ সেইটো এটা আমি তাকে ভাবিছোঁ চুৰখিনি কেনেকৈ কি পৰ্যায়ৰ কৰি পিনি ধৰিব পৰা যায় এটা সুব্যৱস্থা কৰিব লাগিব গোটেইখিনি মিলি তিনিখন দোকানত হয় তিনিখন দোকানত তেখেতলোকৰ একচুৱেলি চাফাই অভিযানৰ কাৰণেই চাগে আহিছিলে খুব সম্ভৱ কিন্তু ভাঙিব নোৱাৰাৰ কাৰণেহে সোমাব নোৱাৰিলে তেনেকুৱা মই আপোনাৰ ওচৰলৈ আহিছোঁ এতিয়াতো আপোনালোক ব্যৱসায়ী ইয়াত এটা চিন্তাৰ কাৰণ হৈছে পেট্ৰলিঙো থাকে পিছফালে দি আকৌ চুৰে এনেধৰণে যদি চুৰি কৰি লৈ যায় নিশা তিনিখন দোকানত চেষ্টা কৰিলে ইয়াৰ আগতেও চুৰি হৈছে বহুত আপোনালোকতো এতিয়া সাংঘাতিক চিন্তিত হয় চিন্তিত তথাপিও আমি চেষ্টা কৰি আছোঁ যদি চুৰিকেইটা ধৰিব পাৰোঁ এতিয়ালৈকে ধৰিব পৰা নাই কাৰণ ইয়াৰ আগতো আপোনাৰ লকডাউনৰ সময়তো চুৰি কৰিছে কিন্তু ধৰিব পৰা নাই প্ৰশাসনেও বহুত যথেষ্ট চেষ্টা কৰি আছে কিন্তু ধৰিব পৰা নাই এতিয়ালৈকে ধন্যবাদ ঠিক আছে মই পুনৰ দেখুৱাৰ কাৰণে চেষ্টা কৰিছোঁ এয়া লখিমপুৰৰ লালুকৰ চলমান ষ্ট'ৰ বিভৰ আৰু এইখন দোকানৰ পৰাই নিশা চুৰে চুৰ কৰে আৰু চুৰ প্ৰৱেশ কৰে আজি আহিলে কি পালে এতিয়া আমাক লিখিতভাৱে জনালে যে আমাৰ দোকানত মোবাইল ইত্যাদি কৰি 600,000+ টকাৰ সামগ্ৰী চুৰ কৰিছে বুলি জনাইছে যদি মানে দোকানত চি চি কেমেৰাৰ ব্যৱস্থা নাই বুলি এতিয়ালৈকে বৰ্তমানলৈকে কোনো ধৰণৰ ক্লু পোৱা নাই
হলে আমি যিমান দূর পারো তদন্তর আওতাত আনি সুরক্ষাতে করলে রাতে তো আপনার ইয়াত পেট্রোলিং ডিউটি থাকে সদায় পেট্রোলিং থাকে প্লাস আমার যোনকেটা এটিএম আছে এটিএম তো ফিক্সড পার্টি থাকে পেট্রোলিং পার্টি থাকে যদি আমার সদায় মুভ করে থাকে এনেকুৱা নহয় যে একেটাকে রখি থাকে হয়তো চোরে দোকানত পিছফালের পর চোর করার কারণে চোরটো সাকসেস হয়েছে করবল ঠিক আছে আরক্ষী আহি এনে ধরনের এতিয়া তদন্ত করেছে তদন্তর পিছত হে দেখা যাব আপনিও এই দোকানখনতে থাকে হয় হয় ইয়াতে থাকো তো আহি রাতেপা আহিলো দোকান খুলিল দোকান খোলার লগালগে চালো যে ভঙা আছে মানে ইয়াক মাতিলো দাদাক মাতিলো যে চাচুন আহি কি হল তারপর মানে পটকে ভয় লগা লিখিয়া হয়ে গেল না পটকে চালো তারপর দেখিল যে না এইবিল ভঙা সিঙা আছে ভিতর সুমাই বস্তুবিল চালো নাই বহুত বহুত কিবা কিবি সুর বেশি স্মার্ট সুর নাছিল নাকি যে নহলে তো ডেমো ফোন বিলাক না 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 বেশি স্মার্ট সুর নহয় আর নহলে ডেমো ফোন তো নিলে হেতেন ডেমো ফোন মানে দেখিবলে লুকস তো ভাল হেতু কানে লোক গছি গল তারে ভিতর তো একো মাল নাই না ভিতর একো মাল নাই কি এটা আসল ফোন বলি ভাবি আসল ফোন ভাবিলে মই পুনৰ দেখুৱাব বিচাৰিছোঁ এইখন মোবাইলৰ দোকান এই দোকানখনতে নিশাৰ ভাগত চোৰে চাফাই অভিযান চলালে যদিও বিশেষ যিসমূহ ফোন আছে স্মার্টফোন আছে নামি দামি ফোন আছে সেই ফোনসমূহ যদিও দোকানীয়ে দোকানখনত ৰখা নাছিল ইয়াৰ বিপৰীতে যিসমূহ ৰিপেয়াৰিঙৰ ফোন আছিল আৰু যিসমূহ ডেমো ফোন সেইসমূহ লৈ উদ্ধাৰ হয় চোৰ আৰু আৰক্ষীয়ে এতিয়া তদন্ত আৰম্ভ কৰিছে ইয়াৰ পিছতহে দেখিবলৈ পোৱা যাব প্ৰকৃততে লখিমপুৰৰ লালুকত নিশাৰ ভাগত তাণ্ডৱ চলোৱা সেই চোৰৰ দলটোক কৰায়ত্ব কৰিবৰ কাৰণে সক্ষম হয় নে নহয় লালুক আৰক্ষীয়ে